নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই P.R.GOAT ফাৰ্মৰ পৰা আজি এটা আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আগবাঢ়িছোঁ। ভিডিঅ' স্ক্ৰীনত আজি দুটা ছাগলী দেখা পাইছে, এটা বিটেল, এটা বাৰবাৰী। এই দুইটা ছাগলী ফিমেল হয়, এজনী বিটেলৰ ফিমেল আৰু এজনী বাৰবাৰী ফিমেল। তো কথা হৈছে কি, এই ছাগলী দুটা মই আজি ডেলিভাৰী কৰিব ওলাইছোঁ। মোৰ ওচৰলৈ 4জন দাদা আহিছিল, একেলগৰ তেখেতসকলে আহি চিলেক্ট কৰি ল'লে ছাগলী দুটা। তাৰপিছত মই এনেদৰে বাছত উঠাবৰ কাৰণে আহিছোঁ। চাওক, অতি কম খৰচতে দূৰলৈ ছাগলী পঠোৱাৰ এইটোৱে এটা সহজ উপায়। বহুত সুন্দৰকৈ ইহঁতি এনেদৰে বাছত যায়। ছাইডৰ যিখিনি ডাঙৰ ডাঙৰ ডিগি থাকে, এনেকুৱা ডিগিবিলাকত আমি সোমোৱাই দিওঁ। বহুত সুন্দৰকৈ গৈ পেলাই জেগাত পাইগৈ, একো অসুবিধা নহয়। আজিলৈকে একো অসুবিধাত পৰা নাই। চাওক, তো এই ছাগলী দুটা আজি মই পঠাইছোঁ আমাৰ ফাৰ্মৰ পৰা ডিব্ৰুগড়লৈকে। ডিব্ৰুগড়ৰ ওচৰৰে চৰাইদেউ ডিষ্ট্ৰিক্টৰ সাপেখাতি শালকাথনি বুলি বাগান এখন আছে। সেই বাগানৰ কৰ্মচাৰী হয় তেখেতসকল, উচ্চপদস্থ কেইজনমান কৰ্মচাৰী। তেখেতসকলে তাৰে ভিতৰতে 4জনৰ ভিতৰতে এজনে বৰ্তমান এই দুটা ছাগলী লৈছে মোৰ পৰা। তো সেই উদ্দেশ্যে মই আজি এনেদৰে ডেলিভাৰী কৰিব আহিলোঁ। তো চাওক, বহুত সুন্দৰভাৱে আমি এনেদৰে ছাগলী পঠাওঁ, একো অসুবিধাৰ সন্মুখীন নহয় ৰাস্তাত। আৰু একেখন গাড়ীতে আপোনালোকে যিসকলে মোৰ ভিডিঅ'বিলাক চাইছে তেখেতসকলে বুজি পাইছে চাগে, মই সদায় একেখন গাড়ীতে পঠাওঁ। চাওক, ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈকে যিসকল মানুহক মই ছাগলী দিওঁ, এনেদৰে যিসকলে আহিব নোৱাৰে, এই একেখন বাছতে মই সদায় পঠাওঁ। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।